আৰু এই বিদ্যালয়ৰ অধ্যক্ষ ডাঙৰীয়া ডক্টৰ নিপেন দাস এগৰাকী চিন্তাশীল শিক্ষাৰ্থী অভিজ্ঞাপকে মই তেওঁৰ প্ৰতি মোৰ গভীৰ মৰম আছে। ইয়াত উপস্থিত থকা উপাধ্যক্ষ তেখেতে মোৰ তেখেতলৈ হেৰি কৰিছিলে যে আমাৰ বহু দিনৰ চিনাকি, সেই চিনাকিৰ পুৰণা কথা আমাৰ পাহৰি যোৱা কথাও তেওঁ কৈছে। আৰু এই গুৰুজী বিভাগৰ মুৰব্বী অধ্যাপিকা চিন্তিত কৰা প্ৰযুক্তি বিচাৰিছোঁ। প্ৰথম কথা যে মই অৰ্থনীতিবিদ নহয়, অৰ্থনীতিবিদ হিচাপে মই কথা ক'বলৈ ইয়াত নাযাওঁ। দ্বিতীয় কথা, কৃষিৰ বিষয়েও মই কৃষি অভিযন্তাও নহয় বা কৃষি বিজ্ঞানীও নহয়। তৃতীয় বা বুৰঞ্জীৰ গৱেষকো নহয়। মই বুৰঞ্জীৰ এগৰাকী অনুৰাগী পাঠক, বুৰঞ্জী পঢ়িছিলোঁ। সেই গতিকে অনুৰাগী পাঠক হিচাপেহে মই যি বক্তব্য এই বিগত সময়ছোৱাৰ মই ক'বলৈ ওলাইছোঁ। তিনিটা কথা কৈছোঁ। এটা হ'ল মই খেতিয়কৰ ঘৰৰ ল'ৰা, মাটিৰ লগত মোৰ সম্পৰ্ক আছে। ২ নম্বৰ কথা হ'ল যে মই সৌভাগ্যক্ৰমে বা দুৰ্ভাগ্যক্ৰমে আমাৰ মনটো আমি মুকলি কৰি ৰাখিব নাই, আমাৰ চকু দুটা আমি হেৰি কৰিব নাই যে ভূমি অসমত কমি আহিছে, অসমত কৃষিৰ উৎপাদন কাগজে পত্ৰে বাঢ়িছে কিন্তু হালোৱা কমি গৈছে। এইবিলাক কথা চকুৰ আগত গাঁৱত দেখি থকা কথা। গতিকে এই কথাবিলাকৰ ওপৰত, এই বিষয়টোৰ ওপৰত আমাৰ অধ্যয়ন হৈছে নে নাই, আৰু গৱেষণাৰ কাৰণে কিছুমান আমাৰ নতুন নতুন কথা যে অসমৰ অৰ্থনৈতিক ইতিহাসৰ ওপৰত নতুন ৰকমৰ গৱেষণা লিখিছে। সাংস্কৃতিক ইতিহাস প্ৰফেচৰ ৰাজবংশাৰে লিখিছে, মধ্যযুগৰ, তাৰপিছতে লীলা লিখিছে। কিন্তু অসমৰ ঔদ্যোগিক ইতিহাসৰ কোনো কিতাপ নাই, অসমীয়াটো নাই, ইংৰাজীটো নাই, কোনোবাই লিখিছে চাগে চবকৈ। অসমৰ কৃষি অৰ্থনীতিৰ ইতিহাস নাই। অসমৰ আনকি কেঞ্চাৰ বেমাৰক লৈ পেলাইওতো এখন ইতিহাস লিখিছে, পুলিজত পাইছে যে তেওঁ পাইছোঁ। এইখিনি বিগত ২০০ বছৰ কাৰণে এটা আগৰ কথা মই কিছু ক'ব লাগিব। আৰু কনফিউচাছে কৈছিল ষ্টাডি ফাৰ্ষ্ট ইফ ইউ ৱান্ট টু ডিফাইন ফিউচাৰ। তুমি অতীত পঢ়া, তুমি ভৱিষ্যত নিৰ্ণয় কৰিব পাৰা। আমি অতীতটো আমাৰ কি আছিল আৰু এতিয়া আমি ভৱিষ্যত আমি কি নিৰ্ণয় কৰিব পাৰোঁ। আমাৰ অসমৰ ভৌগোলিক এতিয়া মাটি কালি আজিৰ দিনটোত 78,430 স্কুৱাৰ কিলোমিটাৰ। 33খন জিলা আছে, 80খন চাব ডিভিজন আছে, 184টা ৰেভিনিউ চাৰ্কেল আছে। আৰু 2011 চনৰ চেঞ্চাছ মতে, এইবাৰটো চেঞ্চাছ নহয়, গতিকে 3,3,12,00,000 ইমান চিটি, ডেঞ্চিটি অফ পপুলেশ্যন। 2001 চনত 1951 চনত আছিল প্ৰতি স্কুৱেৰ মাইলত 102 জন। এতিয়া 2001 চনত হ'ল 340 জন আৰু 2011 চনত 398 জন। এইটো অসমৰ নগাঁও জিলাত 1971 চনত আছিল 302 জন। 1991 চনত আছিল স্কুৱাৰ কিলোমিটাৰ 494 জন। 2001 চনত হ'ল 604 জন আৰু 2011 চনত হ'ল 711 জন। এক স্কুৱাৰ কিলোমিটাৰ, 1 বৰ্গ কিলোমিটাৰত 711 জন মানুহ আছে। কাইলৈ যেতিয়া 1000 জন মানুহ হ'ব, আমাৰ গাইপতি মাটি কিমানকৈ ভাগত পৰিব? কিন্তু আমাৰ গাইপতি এজন মানুহৰ 170 থকাৰ সময়ত মাটি ভাগত পৰিব, তাতকৈ বেছি হৈ গ'লে। গতিকে এই মাটিৰ যে সমস্যাটো আহিছে, এইটো এটা আমাৰ এটা জ্বলন্ত সমস্যা। এই সমস্যাটো আমি চিন্তা কৰিছোঁ মানে। কিন্তু যিটো দেখিছোঁ যে আমাৰ এই যি সম্পদ আছে, অসমত নদী আছে, মহাবাহু ব্ৰহ্মপুত্ৰৰ দৰে ডাঙৰ নৈ আছে, আৰু এই নৈখন আমাৰ ধ্বংসও কৰিছে বা হেৰিও কৰিছে। কিন্তু আমাৰ ইয়াৰ মানুহে ইয়াৰ জনজীৱনক এটা নতুন শক্তি দিছে। এই ব্ৰহ্মপুত্ৰ নদীখন কেনেদৰে? ব্ৰহ্মপুত্ৰ নদীৰ সম্পৰ্কত আমি দক্ষিণাৰ্থখনৰ সুবিধা কৰিছোঁ। ব্ৰহ্মপুত্ৰৰ বিষয়ে ভূপেন হাজৰিকাৰ মহাবাহু ব্ৰহ্মপুত্ৰ আমি শুনিছোঁ গানটো, মহামিলনৰ চিত্ৰ।
কিন্তু ইয়াতকৈ বহুত বছৰ আগতে মহাৰাজ ৰত্নপালৰ বৰগাঁও তাম্ৰলিপি লিপিত মোৰ এজন বন্ধু হাইস্কুলৰ শিক্ষক, তেওঁ এই সংস্কৃত শ্লোকটো অসমীয়াত অনুবাদ কৰিছে। পৃথিৱীখন ৰক্ষা হওক, সাগৰ নদী লোহিত, পিছত পানীৰ নদী সন্দৰ্ভত আনন্দিত হোৱা লোকসকলে ধাৰণা কৰিছে এয়া চন্দ্ৰৰ কিৰণ নহয়নে, যেন এক শৰীৰৰ ধাৰণলৈ লৈ গৈছে, এয়া গলিত স্ফটিক নহয়নে, এয়া ভগৱান শংকৰৰ কোনো মংগলজনক শক্তি নহয়নে, ই সকলো পাপ নাশ কৰা ব্যস্ত হৈছে। যে ব্ৰহ্মপুত্ৰ হ'ল সাগৰ নদী, মহাবাহু ব্ৰহ্মপুত্ৰ যিটো ঢুকৈ নদীকে কৈছে, এইটো ৰত্নপাল ৰজাৰ বৰাগাঁও তাম্ৰলিপিত তেতিয়াই লিখি থৈ গৈছে, সাগৰ শক্তিত জড়িত। আৰু ইয়াৰ পানী স্ফটিকৰ দৰে উজ্জ্বল, স্বচ্ছ, সুন্দৰ, আৰু ই পাপ নাশ কৰে, পাপ নাশ কৰে। যে আমাৰ এই দুই কাষে ইয়াত থকা দুই কাষে দুই পথাৰ আছে, তাত পানী দিয়ে, তাত কলহ পেলায়। আমাৰ বহুত ইয়াৰ উপনৈ আছে, আমাৰ এই কলংখন যেতিয়া বৈ আছিল, আমি যেতিয়া এই কলঙৰ পাৰত আমি সাঁতুৰি নামি ফুৰিছিলোঁ, আমাৰ দুই পাৰৰ খেতি হৈছিল। ইয়াত সাৰ দিব নালাগিছিলে, সৰিয়হ তোলোতে সৰিয়হৰ খেতিয়কসকলে কয় কাটি লৈ কাটিব লাগে, তেনেকুৱা এটা উৎপাদন হৈছিল এই নদীবোৰ আমাৰ। তাৰ মাজতো আমাৰ কি হৈছে যে আজিৰ দিনটোত আমি এনেকুৱা এটা সময়লৈ আহি আছোঁ যে আমাৰ সময়টোত এই সময়টোত আমি যে আমাৰ যোনবিলাক নৈ আছে, আমাৰ এই অৱস্থাটোত আমি মাটি কেনেকৈ আমি মাটিৰ সমস্যাটো বাঢ়িছে। কিয় বাঢ়িছে? যে মানুহ বাঢ়িছে। আগতে মাটি আছিল অপৰ্যাপ্ত, মধ্যটো মাটি অপৰ্যাপ্ত আছিল খেতি কৰিবলৈ, কিন্তু 1901 চনৰ পৰা ইমানৰ পৰা আমাৰ এই মাটিবোৰ কমি আহিছে। মাটি লৈ পেলাই সংঘাত আমাৰ বাঢ়িছে নাই? অকল আমাৰ ইজনে সিজনৰ মাজত নহয়, আমাৰ ওচৰ চুবুৰীয়া ৰাজ্যবিলাকৰ মাজত। নাগালেণ্ডে আমাৰ মাটি ল'বলৈ বিচাৰি আছে, মিজোৰামে আমাৰ মাটি ল'বলৈ বিচাৰি আছে, অৰুণাচল বিচাৰি আছে। এইবিলাক যে বিচাৰি আছে, এনেকুৱা আহোম ৰজাৰ দিনত খেতি অৱস্থা নোহোৱা নাছিলে। তেওঁলোক আহে, খেতি পথাৰ আহি লয়, ভমতীয়া ৰাখে, কিন্তু এইখিনি মাটি মোৰ বুলি তেওঁলোকে দখল কৰি নাৰাখে। যেতিয়া আলেকজেণ্ডাৰ ভাৰতলৈ আহিছিল, তেতিয়া এজন হেৰিয়ে কৈছিল যে তুমি যদি আমাক খাবলৈ আমাক শস্য দিয়া, তুমি যদি আমাক খোৱা পানীখিনি দিয়া, তেতিয়াহ'লে তোমাৰ লগত আমাৰ সংঘাতটো তোমাক আমি আহিবলৈ দিম। গতিকে মাটি লৈ পেলাই এই সংঘাতটো নাছিল, কিন্তু মাটি লৈ পেলাই এই যিটো সম্প্ৰসাৰণ হৈছে, এই সম্প্ৰসাৰণটো কাহিনীৰ পৰা আৰম্ভ হৈছে, এতিয়া বহলভাৱে হৈছে। অলপ দিন আগতে যে ব্ৰাজিলত যে ডাঙৰ অৰণ্যটো জুই লাগি গ'ল, বহুতে কৈছে যে এই অৰণ্যখন জুই লগা আন্দোলনৰ বহুতো লোকৰ তাত এটা অভিলাষ আছে, তেওঁলোকে তাৰ মাটি ল'ব, তাত খেতি হেৰি কৰিব, তেওঁলোকে তাত ডাঙৰ সম্পদ আছে। মহাভাৰততো ডাঙৰ ধৰ্মানন্দ প্ৰশ্নতে লিখিছে যে খাণ্ডৱ দা কিয় হৈছিল? খাণ্ডৱ দা যিখন খাণ্ডৱ অৰণ্য আছিল, সেইখন কাশ্যপৰ ৰাজ্য আছিল। তাতে ইন্দ্ৰপ্ৰস্থখন হেৰিয়ে বনাইছিল, তাতে ইন্দ্ৰপ্ৰস্থখন তেওঁলোকে বনাইছিলে পাণ্ডৱে। আৰু এই ইন্দ্ৰপ্ৰস্থ যে বনাইছিল, এই ইন্দ্ৰপ্ৰস্থ